আজিকালি মামা ওলাবই নোৱাৰে। ভাগিনে আগভেদি ধৰে। মামালৈ ভাগিনৰ প্ৰশ্ন, মামা লৰাবোৰক একো নিদিয়ে নেকি? মামাৰ উত্তৰ, তহঁতক বুলেট দিম। ভাগিনৰ প্ৰশ্ন, কেতিয়া? মামাৰ উত্তৰ, অতি সোনকালে। মঙ্গলবাৰে নাৰায়ণপুৰত উপস্থিত হ'ল মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। মামাক লগ পাই আনন্দত মতলীয়া ভাগিন। বহুতে আকৌ চিঞৰিলে, মামা একপি চেলফি। মামায়ো সচৰাচৰ হাঁহিৰে সকলোকে সম্ভাষণ জনালে। নাৰায়ণপুৰৰ পৰা গোপাল বৰা, প্ৰতিবেদন ৰিচ টাইম।